বিদ্যুৎ 10 টাকা দাম দেখত চলিছে কি হৰ ধুমধাম এক ইউনিট বিদ্যুৎ 10 টাকা দাম নমস্কাৰ এই মুহূৰ্তত দিব লৈছো দিনটোৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 9 জুন অসমীয়াৰ 25 জেঠ শুক্ৰবাৰ অসম তথা ভাৰতবৰ্ষৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে ভিডিঅটোত এটাকৈ লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আহিছো প্ৰথমটো খবৰলৈ আজি দিনটোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ মৃত্যু উপত্যকালৈ পৰ্যবেক্ষিত হৈছে লিডুৰ অবৈধ কয়লা খনি লিডুৰ অবৈধ কয়লা খনিত পুনৰ ভয়ানক ঘটনা সংঘটিত হৈছে অবৈধভাৱে কয়লা খনন চলাওঁতে দুগৰাকী অসমীয়া যুৱকৰ মৃত্যু হৈছে ধনৰ প্ৰলোভন দি এতিয়া সমগ্ৰ ঘটনা গাব দিয়াৰ চেষ্টা চলাইছে কয়লা মাফিয়াই বুধবাৰে খনন চলাই থাকোঁতে দুজনকৈ শ্ৰমিকৰ মৃত্যু ঘটিছিল লিডুৰ মুলুং পাহাৰত এই ঘটনা সংঘটিত হৈছে মৃত্যু ঘটা এজন ইটাখোলাৰ বাপেশ্বৰ ফুকনৰ পুত্ৰ নয়ন ফুকন বুলি চিনাক্ত কৰা হৈছে ইপিনে এতিয়াও চিনাক্ত হোৱা নাই নিহত আনজন যুৱকৰ পৰিচয় আৰু কয়লা মাফিয়া ক্ষিতিশ দেৱনাথে চলাইছিল অবৈধ খনন মৃত্যু ঘটা নয়ন ফুকন নামৰ অসমীয়া যুৱকজনক নিছিল ক্ষিতিশ দেৱনাথে পৰিয়ালক এতিয়া ধনৰ প্ৰলোভন দি সমগ্ৰ ঘটনা গাব দিয়াৰ চেষ্টা চলাইছে কয়লা মাফিয়া ক্ষিতিশ দেৱনাথে আজি দিনটোৰ দ্বিতীয়টো খবৰ তিনিচুকীয়াৰ ৰাজপথত ভয়ংকৰ ঘটনা এইবাৰ গৰু চুৰি চক্ৰই ৰাজপথত চোঁচৰালে আৰক্ষী কনিষ্টবলক এজন কনিষ্টবলক বহু দূৰলৈ চোঁচৰাই নিলে গো মাফিয়াই গৰু চোৰাং চিণ্ডিকেট চক্ৰৰ বিৰুদ্ধে জাল পাতিছিল মাকুম আৰক্ষীয়ে ভাৰপ্ৰাপ্ত বিষয়া ভাস্কৰ বৰুৱাৰ নেতৃত্বত চলিছিল এই অভিযান এখন বগা ৰঙৰ হুণ্ডাই ঔৰা বাহনত আহিছিল মাফিয়া চক্ৰটো আৰু মাফিয়া চক্ৰটোৱে কনিষ্টবল দীপাংকৰ শাহক ৰাজপথতে বহু দূৰলৈ চোঁচৰাই লৈ যায় আৰক্ষী কনিষ্টবল সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হ'বলগীয়া হয় তিনিচুকীয়াৰ মাকুমত সংঘটিত হয় এই ভয়ংকৰ ঘটনাটো আজি দিনটোৰ তৃতীয়টো খবৰ গুৱাহাটীৰ ৰাজপথত খন্দা ঘাটৰ ভয়ংকৰ পৰিণতি জাইকাই পানীৰ পাইপ বহুৱাবলৈ খন্দা ঘাটৰ বাবে বৃহস্পতিবাৰে মৃত্যুমুখত পৰিল এগৰাকী ছাত্ৰী ৰয়েল গ্লোবেল স্কুল নামৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়খনৰ বাছৰ খুন্দাত মৃত্যু হয় এগৰাকী ছাত্ৰীৰ স্কুলৰ বাছে মহতিয়াই লৈ যায় একাদশ শ্ৰেণীৰ ছাত্ৰী প্ৰিয়া কুমাৰীক এই দুৰ্ঘটনাৰ দৃশ্য বন্দী হৈ ৰয় চি চি টিভি কেমেৰাত স্কুটিৰে ঘৰৰ পৰা ভগ্নীৰ সৈতে গৈ থাকোঁতে বাছখনৰ তলত সোমাই মৃত্যুমুখত পৰে ছাত্ৰীগৰাকী এতিয়া যেন জাইকাৰ গুৰুত্বহীনতাৰ বাবে কাল হৈ পৰিছে গুৱাহাটীবাসীৰ বাবে আৰু কিমানৰ প্ৰাণ ল'ব জাইকা কৰ্তৃপক্ষই কেতিয়াবা যদি খাৰগুলিত পাইপ বিস্ফোৰণ হয় আকৌ কেতিয়াবা গণেশগুৰিত পাইপ লিক হয় এইবাৰ দায়িত্বহীনই গাঁত খান্দি থোৱাই কাল হ'ল ছাত্ৰী প্ৰিয়া কুমাৰীৰ বাবে মহানগৰীৰ এই শোকাৱহ দুৰ্ঘটনাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া জিলা আয়ুক্তক তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰীগৰাকীৰ ৰাজপথত কিয় গাঁত আছে তাক লৈ প্ৰশ্ন মুখ্যমন্ত্ৰীৰ যান বাহন আৰক্ষীক চকু ৰাখিবলৈ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে যান বাহন চলাওঁতে নিয়ম নীতি মানি চলাইছে নে নাই সেই সন্দৰ্ভত চকু ৰখাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীগৰাকীৰ যিটো ভিডিঅ' ৰেকৰ্ডিং চাইছোঁ তাতে এটা কথা দেখা গৈছে যে ৰং ছাইডতো বাইকখন স্কুটিখন চলিছিলে দ্বিতীয় কথা গাঁতটো আছিলে দুইটা কথাই সঁচা গতিকে মই জিলা উপায়ুক্তক গাঁতবোৰ কিয় আছে তাক তদন্ত কৰিব নিৰ্দেশ দিছোঁ আৰু ট্ৰেফিককো মই অলপ কৈছোঁ যাতে ৰং ছাইডত গাড়ী মটৰ চলোৱা যিটো অভ্যাস সেইবিলাক যাতে অকণমান কঠোৰ হাতেৰে তেওঁলোকে যাতে শৃংখল কৰাৰ কাৰণে দিনটোৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ মহাৰাষ্ট্ৰত থানেত এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে লিভিনত থকা পেয়সীক নিঃশংসভাৱে হত্যা কৰিছে প্ৰেমিকে হত্যা কৰি কাটি টুকুৰা টুকুৰ কৰিলে শৰীৰ প্ৰেছাৰ কুকাৰত সিজালে পেয়সীৰ শৰীৰৰ টুকুৰা বাল্টিটো ৰাখিছিল পেয়সীৰ মৃতদেহৰ অৱশিষ্ট হত্যাকাৰী প্ৰেমিক মনোজ চানেৰ শিহৰণকাৰী স্বীকাৰোক্তি ইলেক্ট্ৰিক কাটাৰেৰে টুকুৰা টুকুৰ কৰিছিল পেয়সীৰ শৰীৰ ইতিমধ্যে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে হত্যাকাৰী মনোজ চানেক 16 জুনলৈ প্ৰেৰণ কৰিছে আদালতে পুনৰ এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে শ্ৰদ্ধাৰ সেই কাণ্ডৰ পাছতে এইবাৰ মহাৰাষ্ট্ৰত পুনৰ আন এক ঘটনা সংঘটিত হৈছে মনোজ চানে নামৰ এগৰাকী ব্যক্তি তেওঁ লিভিনত আছিল পেয়সীৰ সৈতে আৰু তাৰ পাছতে পেয়সীক হত্যা কৰি টুকুৰা টুকুৰ কৰি কাটিলে পেয়সীৰ মৃতদেহ তাৰ পাছত প্ৰেছাৰ কুকাৰত সিজোৱাৰ এক ভয়ংকৰ ঘটনা সংঘটিত কৰিছে হত্যাকাৰী প্ৰেমিকে तो एक लाश मिली है जिसमें उसके पीसेस किए गए मिले हैं इसमें जो लिव इन रिलेशन में कपल था जो कि बंदा है मनोज सानी करके और उसकी वाइफ थी वह सरस्वती वाइफ भी करके
सरस्वती देवी की उसने हत्या की है और उसने उसका डिस्पोज ऑफ करने के लिए उसका पीसेस करने का ट्राई किया है, ऐसा प्राइमरी इन्वेस्टिगेशन में निष्पन्न हुआ है। सुबुरिया राज्य मणिपुरों पर आता भयंकर खबर आई से अशांत जर्जर मणिपुर अब्याहत आए सेनारक्षर अभियान विगत 24 घंटा उद्धार विपुल अस्त्र शस्त्र इम्फल परम्पात और काक्सिंग जिले उद्धार कर मारणास्त्र समूह 57 बंदूक 5 बोमा और 318 गुली उद्धार कर 868 मारणास्त्र जब्द करिछे आरक्षीये 11518 गुलीओ जब्द करिबलै सक्षम हैछे निरापत्तारक्षीये आरक्षीर प्रतिबादर समय काढ़ी निछिल अस्त्र शस्त्र समूह सुरसानपुर निरापत्तारक्षीये उत्खात करिले कुकी विद्रोही शिविर एखन विद्यालय श्रेणीगुठा दखल कर विद्रोहिये स्थापन करिछिले शिविर এই মুহূর্তে এটা গুরুত্বপূর্ণ রাজনৈতিক খবর জানাব বিচাৰিছো। সমষ্টি পুনর্নিধারণক লৈ বৈঠক এগৰা বিৰোধী ৰাজনৈতিক দলৰ কেন্দ্ৰ ৰাজ্য চৰকাৰৰ বিৰুদ্ধে অভিযোগ যে বিৰোধী নিৰ্বাচন আয়োগক খচৰা প্ৰকাশৰ বাবে হেঁচা দিয়াৰ অভিযোগ উচ্চতম ন্যায়ালয়ত এই সন্দৰ্ভত তৰা হৈছে গোচৰ আৰু গোচৰ তৰিছে বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁই আৰু সাংসদ অজিত কুমাৰ ভূঞাই গোচৰটোৰ শুনানি আছে 25 জুলাইত শুনানিৰ পূৰ্বে খচৰা প্ৰকাশ নকৰিবলৈ প্ৰস্তাৱ প্ৰেৰণৰ সিদ্ধান্ত নিৰ্বাচন আয়োগক আবেদন জনাব এগৰা ৰাজনৈতিক দলে আৰু 10 জনত ৰাজ্যপালক সাক্ষাৎ কৰিব বিৰোধী দলসমূহে হোটেল লিলিত অনুষ্ঠিত এক বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। এটা হৈছে আমি লক্ষ্য কৰিছোঁ যে দুখন কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰে উপাৰ্যুপৰি হেঁচাত নিৰ্বাচন আয়োগে ততাতৈয়াকৈ ডিলিমিটেশ্যনৰ দাঁত প্ৰকাশৰ এটা প্ৰস্তুতি চলোৱা বুলি আমি বিভিন্ন সূত্ৰৰ পৰা জানিব পাৰিছোঁ আৰু সেইকাৰণে আজি আমি 11টা ৰাজনৈতিক দলৰ এই সভাখনে আমি সিদ্ধান্ত লৈছোঁ, এটা প্ৰস্তাৱ লৈছোঁ যে যিহেতুকে সুপ্ৰিম কোৰ্টত অসমৰ দুগৰাকী বিশিষ্ট ব্যক্তি বিশিষ্ট বুদ্ধিজীৱী হীৰেণ গোহাঁই ডাঙৰীয়া আৰু আমাৰ অসমৰ ৰাজ্যসভাৰ সাংসদ অজিত ভূঞা ডাঙৰীয়াই দুটা কেছ কৰিছে ডিলিমিটেশ্যনৰ আখোৱাবিলাকৰ সম্পৰ্কত আৰু ইতিমধ্যে প্লিডিং কমপ্লিট হৈছে কোৰ্টত। ডিব্ৰুগড়ৰ লিটিল ফ্লাৱাৰ স্কুলৰ সন্মুখত সংঘটিত হৈছিল এক মাৰপিটৰ ঘটনা। মহিলা ছিকিউৰিটি গাৰ্ডক পহাৰ এগৰাকী ব্যক্তিৰ প্ৰথমে তৰ্কাতৰ্কিত লিপ্ত, তাৰ পিছত হতাহতি। প্ৰথমে মহিলা নিৰাপত্তাৰক্ষীয়ে প্ৰহাৰ কৰে লোকজনক, তাৰ পাছতে মহিলা নিৰাপত্তাৰক্ষীক গুৰ সোধাই লোকজনে। সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল কেমেৰাত। বিদ্যালয়খনৰ সন্মুখত দীৰ্ঘদিন ধৰি সৃষ্টি হৈ আছিল যানজঁটৰ আৰু বিদ্যালয় কৰ্তৃপক্ষই বিষয়টোত গুৰুত্ব নিদিয়াৰ বাবে বিপদত পৰিছে অভিভাৱক, যাৰ পৰিণতিত আজি এই ধৰণে এক অনাকাংক্ষিত ঘটনা সংঘটিত হ'ল ডিব্ৰুগড় লিটিল ফ্লাৱাৰ স্কুলৰ সন্মুখত। প্ৰিয় দৰ্শক, এইটো ভিডিঅ'ৰ মাধ্যমেৰে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিবলৈ চেষ্টা কৰিছোঁ আৰু খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব। মই লগ পাম পৰৱৰ্তী বাতৰিৰ সৈতে। ধন্যবাদ।